নমস্কাৰ ডিজেন চেনেলক স্বাগত আমি লৈ আহিছোঁ যি প্ৰথমটো খবৰৰ মাজলৈ। লখিমপুৰৰ বিপুৰিয়াৰ ভোগদৈগুৰিত চাঞ্চল্যকৰ ঘটনা। এটা পুখুৰীত উদ্ধাৰ হ'ল নৰকংকাল। অৱশেষত উদ্ধাৰ হ'ল সাতমাহ পূৰ্বে নিখোজ হৈ থকা চিত্ৰৰঞ্জন দত্তৰ কংকালসহ জোতা আৰু পোছাক। সাতমাহ পূৰ্বে লখিমপুৰৰ বিপুৰিয়াৰ ভোগদৈগুৰিত বৰযাত্ৰী হিচাপে আহিছিল চিত্ৰৰঞ্জন দত্ত আৰু ইয়াৰ পিছতে নিখোজ হৈ পৰিছিল যুৱকজন। আজি সাত মাহৰ পিছত বিয়াঘৰৰ পাছফালৰ পুখুৰীতে উদ্ধাৰ হ'ল চিত্ৰৰঞ্জন দত্তৰ কংকালসহ জোতা আৰু পোছাক। ইফালে গুৱাহাটীত পুনৰ 1 কোটি টকাৰ বুজন পৰিমাণৰ গাঞ্জাসহ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। যোৰাবাটত এখন ট্ৰাকৰ পৰা 101 কেজি গাঞ্জা জব্দ কৰে মহানগৰ আৰক্ষীয়ে। জানিব পৰা মতে ত্ৰিপুৰাৰ পৰা বিহাৰলৈ সৰবৰাহ কৰা হৈছিল এই বুজন পৰিমাণৰ গাঞ্জাখিনি। গুৱাহাটীত আটক বাংলাদেশী যুৱক। পল্টন বজাৰ আৰক্ষীয়ে আটক কৰে আব্দুল আমিন লতাক নামৰ এজন বাংলাদেশী যুৱকক। এই যুৱকজনে ভুৱা আধাৰ কাৰ্ডেৰে অবৈধভাৱে প্ৰৱেশ কৰিছিল ভাৰতত। নগাঁৱৰ বেচামাৰী ঠিকনাৰে বনাইছিল ভুৱা আধাৰ কাৰ্ড। গণৰাজ্য দিৱসৰ প্ৰাক্ষণতে জম্মু কাশ্মীৰত সংঘটিত হ'ল এক ভয়ংকৰ ঘটনা। নৰৱাল অঞ্চলত বিস্ফোৰিত হ'ল দুটাকৈ IED। এই বিস্ফোৰণত আহত হ'ল 6জনকৈ লোক। এতিয়া সমগ্ৰ অঞ্চল ঘেৰি ৰাখিছে নিৰাপত্তা বাহিনী। অব্যাহত আছে তদন্ত। গণৰাজ্য দিৱসলৈ মাজত মাথো কেইটামান দিন। খানাপাৰাত কেন্দ্ৰীয়ভাৱে অনুষ্ঠিত হ'ব গণৰাজ্য দিৱস। গণৰাজ্য দিৱসক লৈ এতিয়া ব্যাপক প্ৰস্তুতি মহানগৰ প্ৰশাসনৰ। চাওঁ আহক তাৰে কিছু দৃশ্যাংশ। সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিল এটা ভিডিঅ'। ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰীক বিহা হ'ল জৰিমনা। হয়, ঠিকে শুনিছে আপুনি। বাহনত যাত্ৰা কৰি থকা অৱস্থাত ছিট বেল্ট পৰিধান কৰা নাছিল ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী ঋষি সুনাকে। আৰু ইয়াৰ পিছতে ছিট বেল্ট পৰিধান নকৰাৰ বাবে জৰিমনা ভৰিব লগা হ'ল ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰীগৰাকী। আজিলৈ বাতৰি ইমানেই। নমস্কাৰ।